হিমাৰ অধ্যয়নত ভি মহাবিদ্যালয়ত আনন্দৰ জোৱাৰ। হিমাৰ সাফল্যক লৈ ৰঙা নীলা হালধীয়া বেলুন উৰুৱাই ৰঙীন কৰিলে ভিঙৰ আকাশ পতা। আনন্দৰ যেন আন এক নাম হ'ল ভিং। বিভিন্ন ধৰণৰ আনন্দ উল্লাসেৰে এতিয়া দিন অতিবাহিত কৰিছে ভিং অঞ্চলৰ ৰাইজে। হিমাৰ সফলতা ভীমাই পঢ়ি থকা ভিং মহাবিদ্যালয়ত আজি আনন্দৰ জোৱাৰ। এইখন মহাবিদ্যালয়তে হিমাই উচ্চতৰ মাধ্যমিকত পঢ়ি থকা অৱস্থাতেই ক্ৰীড়া জগতৰ পৰা ইটোৰ পিছত সিটো সফলতা অৰ্জন কৰি আহিছে। সেয়ে আজি হিমাৰ সফলতাত এক উৎসৱমুখৰ পৰিৱেশ দেখা গৈছে ভিং মহাবিদ্যালয়খনত। ছাত্ৰ ছাত্ৰীৰ লগতে শিক্ষক শিক্ষয়িত্ৰীয়েও ঢোলৰ চেৱে চেৱে বিহু নাচি আনন্দত মতলীয়া হোৱাৰ ব্যতিক্ৰমী দৃশ্য। ভিঙত যেন আগতীয়াকৈ বিহু উৎসৱ পালন কৰিলে। কালিও দেখিলোঁ তাই কৈছে যে মই কেতিয়াও মেডেলৰ পিছত ঘূৰা নাই, মই সদায় সময়ৰ পিছত মই আছোঁ। গতিকে তাই কালি যেতিয়া সুধিছিল সেই একেটা কথাই কৈছে, আমি আশা ৰাখিছোঁ অলিম্পিকত, আহি থকা অলিম্পিকত হিমা দাসে গ'ল্ড মেডেল আমাৰ অসমলৈ ভিঙলৈ কঢ়িয়াই আনিব। ৰঙা নীলা হালধীয়া বেলুন উৰুৱাই আকাশ ৰঙীন কৰিলে হিমাৰ বাবেই। ভিঙৰ পৰা ছাইদুল ইছলামৰ ৰিপৰ্ট, টাইমছ গুৱাহাটী।